শুৱালকুছি বস্ত্ৰনগৰী জিন্দাবাদ নমস্কাৰ আকৌ আহিলো বস্ত্ৰনগৰী শুৱালকুছিলৈ বুলি কিয়নো মই আজি আকৌ আপোনালোকক লৈ যাম বস্ত্ৰনগৰী শুৱালকুছিৰ কুশল সিল্ক ফেক্টৰী কিয়নো তাতে খুব ধুনীয়া ধুনীয়া নিজৰ তাঁতশালত বোৱা বিশুদ্ধ পাটৰ চাদৰ মেখেলা বস্ত্ৰনগৰী শুৱালকুছিলৈ আদৰণি আৰু এখাৰ কথা খুব ভাল লাগে ধৰ্ম আৰু কৰ্ম সংস্কৃতিৰ মিলনভূমি সেইফালে আহি পাই গৈছোহি কুশল সিল্ক ফেক্টৰী যেহেতু মই ফাৰ্ষ্ট ভিডিঅ' যেতিয়া বনাইছিলোঁ আপোনালোকে খুব ধুনীয়াকৈ মোক সহায় দিছিল আৰু ইয়াত নিজাববীয়াকৈ প্ৰস্তুত কৰা ট্ৰেডমাৰ্কযুক্ত সকলো ধৰণৰ পাট মুগাৰ কাপোৰ চাদৰ মেখেলা সুলভ মূল্যত পোৱা যায় বৰ্ডিং ৰোড শুৱালকুছি ধুনীয়াকৈ এই ফোন নাম্বাৰকেইটা যোগাযোগ কৰি ল'ব এইটো হৈছে তেওঁলোকৰ ঘৰ আৰু তাৰ ওপৰত তেওঁলোকৰ ফেক্টৰী আছে আহিয়ে মেইন মানুহ লগ পাইছোঁ কেনেকুৱা খবৰ দুইজনকে চিনিয়ে পায় হয়নে এই দুইজন ককাই ভাই আৰু এজন আছে মানে তিনিজন ককাই ভাই মিলি খুব ধুনীয়াকৈ কুশল সিল্ক ফেক্টৰী গঢ় দিছে কৈছে তো সেই মোৰ আহি ভাল লাগিছে তেওঁলোকৰ ইয়াতে বিশুদ্ধ এযোৰ কাপোৰ আপোনালোকে আটাইতকৈ ভাল কথা সুলভ মূল্যত পাব চাওক এতিয়া সোমাই গৈছে একদম ভিতৰত কিমান ধুনীয়া চাওকচোন এয়া তেওঁলোকৰ ইয়াতে বৰ ধুনীয়া ধুনীয়া চাদৰ মেখেলা পাব আপোনাৰ আগতে বাৰকোড আছিল এতিয়া কিউআৰ কোড আহিল কিউআৰ কোডখন স্ক্যান কৰিলে কাপোৰখন ডিটেইলছ ওলাই পৰিব খাজানা খোল খাই গ'ল চাওকচোন কিমান ধুনীয়া ধুনীয়া পিওর পাটৰ চাদৰ মেখেলা কৰি ৰাখিছে ন দাদা সেট সেকেন্ড সেট সব বিয়াৰ কাৰণে নতুন নতুন আইটেম আহি গৈছে আজিকালি কি হৈছে ৰাজ্যত নকল বজাৰে ভৰি পৰিছে নকল বস্ত্ৰৰে ভৰি পৰিছে গতিকে গ্ৰাহকসকল সজাগ হওক আগতে আপোনাৰ এইবিলাক আছিল সিল্ক টেষ্ট ৰিজাল্ট আপোনাৰ সিল্ক মাৰ্ক কিবা এইবিলাক সিল্ক মাৰ্ক আছিল কিন্তু এতিয়া কিউআৰ কোড লাগি গ'ল কাপোৰ কিউআৰ কোড লাগি যোৱাৰ পৰা এতিয়া কাপোৰখনৰ সম্পূৰ্ণ ডিটেইলছ ওলাই পৰিব এইবিলাক আছিল কিন্তু এইটো নাছিল এইবিলাক উঠাই নিকি অন কাপোৰত লগাই দিছিল মানে এইটো ডুপ্লিকেট বেছি হৈছিল মাৰ্কেটত এতিয়াও কিছুমান অসদ ব্যৱহাৰ এইটো কৰি আছে কিন্তু এতিয়া কাপোৰত কিউআৰ কোড আহি গ'ল এই কিউআৰ কোডটো সবে এপ্লাই কৰিব নোৱাৰে সবে কৰিব নোৱাৰে সবে নোৱাৰে এতিয়া মানে বিশুদ্ধ ডুপ্লিকেট কৰিব নোৱাৰে ন এতিয়া যাওক প্ৰথমে মই কৈ দিছো এতিয়া পৰা যদি আপোনালোকে বিশুদ্ধ কাপোৰ লবলৈ যায় পাটৰ আপোনালোকে কিউআৰ কোডটো চাব ন এইটো স্ক্যান কৰিব ইয়াতে ডিটেইলছ আহি যাব কাপোৰযোৰ বিশুদ্ধ নে ডুপ্লিকেট স্ক্যানাৰটো খুলিব ধুনীয়াকৈ চাওকচোন মইতো এটা স্ক্যান কৰি দেখাম চাব দেই সব স্ক্যান কৰিলো ধুনীয়াকৈ এই সব মই স্ক্ৰিনত দেখাই দি ধুনীয়াকৈ ডিটেইলছ আহি গৈছে ন শুৱালকুছি সিল্ক টেষ্টিং ল্যাবৰেটৰী ধুনীয়াকৈ আছে প্ৰডাক্টৰ কি হয় প্ৰডাক্টটো কি টাইপ ন এখন চাদৰ পৰীক্ষাৰ প্ৰতিবেদন চাওকচোন অসমীয়া আৰু ইংলিছত লিখা আছে মালবাৰী দিগ মালবাৰী বাণী ৰিমাৰ্ক ফাইনেল ৰিজাল্ট পিওৰ সিল্ক ফেব্ৰিক আৰু কাপোৰখনৰ প্ৰতিচ্ছবি আহি গৈছে কাপোৰখনৰ ফটো আহি গৈছে সেম ডিজাইন আমাৰ শুৱালকুছি তিনিখন পঞ্চায়ত আছে এই তিনিখন পঞ্চায়তৰ বাহিৰে বেলেগ অন্য কোনোৱে নাপায় এইটো বস্তু চাওকচোন শুৱালকুছিতে পশ্চিম আৰু মধ্য তিনিখন পঞ্চায়ত আছে এইটো কিউআৰ কোড এইটো এতিয়াৰ পৰা কাপোৰত লাগি থাকিব আৰু আপোনালোকে যেতিয়া বিশুদ্ধ কাপোৰ কিনিবলৈ যাব এইটো চাই ল'ব নিজৰ মোবাইল স্ক্যান কৰি ল'ব বিশুদ্ধ ৰিজাল্ট আহিলেহে কাপোৰযোৰ কমপ্লিট ডিটেইলছ ওলাই পৰিব তেওঁলোকৰ ষ্টক দম এফালে চাদৰ মেখেলা সেকেন্ড সেট মেইন সেট আছে এফালেও আছে খুব ধুনীয়া ধুনীয়া চাওকচোন কিমান ধুনীয়াকৈ ৰাখিছে কালাৰবোৰ খুব ধুনীয়া আৰু এফালেও আছে দেই চাওক এযোৰ প্ৰথম মেইন সেট মেইন সেট চাওক কিমান ধুনীয়া লাগিছে মই আঁতৰ পৰা ভিউ দেখাই দিছো নিজৰ হালত বৈছে এযোৰ মৰগুৰি ঘৰতে এযোৰ কাপোৰ পিন্ধি ওলাব কইনা তো মানে কিউআৰ কোড থাকিবই ইয়াতো কিউআৰ কোড লাগি আছে স্ক্যান কৰিলে ডিটেইলছ পাই যায় এইবোৰ কিমান পৰা ষ্টাৰ্ট হৈ গৈছে এইবিলাক 25 ৰ পৰা ষ্টাৰ্টিং 25 নরমাল পাটৰ কাপোৰ এযোৰ কিমান পৰা ষ্টাৰ্ট হয় 5 ৰ পৰা কিমান ধুনীয়া লাগিছে কাপোৰ ডিজাইন বিলাক দাম বিলাক হয় ডিজাইন বেলেগ বেলেগ হয় বডি ওয়াৰ্কছ আৰু আঁচলখন কিমান ধুনীয়া চাওকচোন আছে আৰু কৈছে তেওঁলোকৰ প্ৰত্যেকযোৰ কাপোৰতে এইটা আছে কিউআৰ কোড লাগি আছে এইবিলাক নাথাকিলে শুৱালকুছিৰ কাপোৰে নহয় হয় চাওকচোন গোল্ডেন গুনা ৰেড মিনা গোল্ডেন গুনা ৰেড মিনা চাওকচোন কিমান ধুনীয়া এটা আনকমন এযোৰ কাপোৰ মই দেখাই দিছো কোৱালিটি বিলাক ডাঠ পাব কোৱালিটি ডাঠ বহুত ডাঠ কোৱালিটি আপুনি ইনভাইট কৰিব এবাৰ চাই যাব ল'ব নালাগে আপোনালোকে চাই যাব চাবলৈ আহকচোন আঁতৰ পৰা এটা কাপোৰযোৰ ভিউ দেখাই দিছো একদম নতুন ষ্টাইলৰ ৰেড মিনাত মেইন সেট এই কাপোৰযোৰ মই প্ৰথম দামটো সুধি দিছো ইমান ধুনীয়া লাগিছে 25 ত আহিলে অকমান কম বেছ চাই দিব ভিডিও চাই কোনোবা আহে কিছুমানে বহুত আশা কৰি আহে কিনি অলপ ভাল লাগে অলপ দামটো মিলাই দিয়ে যায় তেনেকুৱা এযোৰ খুব ধুনীয়া এযোৰ মেইন সেট চাওকচোন কিমান ধুনীয়া লাগে এটা সেকেন্ড সেট দেখাই দিও ধুনীয়া পেস্টেল কালাৰ বহুত ডিমান্ডত আছে এইবিলাক কালাৰ এইটো হেভি ডিমান্ডত আছে কালাৰ বুলি কৈছে পেস্টেল সেট সিলভাৰ গুণাৰ কাম ফুল বডি কাম কৰা আছে ব্লাউজ আপোনাৰ 3 কোয়াৰ্টাৰ ফুল বডি ওয়ার্ক কৰা আছে আৰু এই দামটো কেনেকৈ আছে এইটো আপোনাৰ দামটো সিলভাৰ গুণাটো এইটো আপোনাৰ গোল্ডেন গুণাৰ দামটো বহুত কষ্টলি হৈ যায় এইটো 35 আহিব 35 ন মাত্ৰৰ পৰা দেখাই দিছো কিমান ধুনীয়া লাগিছে এইযোৰ জানো এইটো কি কালাৰ দাদা এইটো আপোনাৰ ৰেডত হয় ৰেড গোল্ডেন গুণা আৰু সিলভাৰ কাম কৰা আছে কাপোৰযোৰ গোল্ডেন গুণা আৰু সিলভাৰ গুণা বুলি কৈছে লুক দেখি চাইন দেখিছেনে কাপোৰযোৰ কিমান ধুনীয়া লাগিছে ব্ৰাইট চক্স আৰু জিলিকনি চক কাপোৰযোৰ ইমান ধুনীয়া লাগিছে এনেকুৱা এইযোৰ কাপোৰ কিমান মত আহি যাব 25 27 এনেকুৱা
সব মেজেন্টা কালার এই সব কিমান ধুনিয়া লাগিছে আসল সব কিমান ধুনিয়া লাগিছে এই কপার গুনা সিলভার মিনা সব কিমান ধুনিয়া লাগিছে ফাইন আছে কাপোৰ দেখিছে সব মই দেখাই দিছো তো কিবা লাগি আছে টেনশন নাই লাগে সকচোন তো কইনাই পিন্ধিব জিলিকি থাকিব একদম পাৰ্টিত ন আইছো দাদাই কালাৰটো কৈছে কি কালাৰ দাদা জাম বৰণৰ কালাৰ সবচোন বহুত দিবান আসল সব আৰু বডি সব কিমান কপাৰ গুনা সিলভাৰ মিনা হাইলাইট কৰে আছে এখিনি হাইলাইট কৰে আছে লাগেনে গো আমি পাৰি সব কিমান ধুনিয়া লাগিছে কাপোৰটো সব যেতিয়া সিলাব কইনাই পিন্ধিব খুব ধুনিয়া লাগিব এজোৰ আহি গৈছে মই আতৰ পৰা প্ৰথম ভিউটো দেখাই দিছো কিমান ধুনিয়া সেকেন্ড পাৰ্পল দুটা সাইড আছে ডাবল সাইড হ'ব এজোৰ কইনা জিলিকি থাকিব দিনত বেলেগ ৰাতি বেলেগ হ'ব এটো গুনাটো কি হয় দাদা এটো আপোনাৰ সিলভাৰ গুনা পাৰ্পল মিনা ধুনিয়া লাগিছে কাপোৰটো সব মই দেখাই দিছো আতৰ পৰা এটা ভিউ এটো কি কালাৰ হয় পেস্টেল শেড বুলি কয় পেস্টেল শেড বহুত ডিমান্ডত আছে এতিয়া সব কইনা বহুত বিচাৰ আছে এইবিলা পেস্টেল শেড আছে আৰু এটো কি কাল মিনাবোৰ কি হয় কপাৰ গুনা অৰেঞ্জ মিনা আহিব কপাৰ গুনা অৰেঞ্জ মিনা সব কিমান ধুনিয়া লাগিছে মই পৰা দেখাই দিছো নেকে লৈ দেখাইছে খুব ধুনিয়া লাগিছে ন বেবি পিংক সব কপাৰ গুনা পিংক মিনা সোয়ালিবে খুব ভাল পোৱা এটা কালাৰ বেবি পিংক বহুত ডিমান্ড কিমান ধুনিয়া লাগিছে কাপোৰটো আতৰ পৰাও দেখাই দিছো লৈ দেখাইছে কাপোৰটো কিমান ধুনিয়া লাগিছে এই কালাৰটো কইনাই খুব বিচাৰে বুলি কৈছে বহুত ডিমান্ড আছে হাডিগল ব্লাউজ আহিব ঠিক কথা হাডিগল ব্লাউজ ন খুব ধুনিয়া সেকেন্ড সেট দেখাইছে দাদা আৰু এই কালাৰটো কি হয় এটো পিংক গুনা বেবি পিংক গুনা আছে প্লাস সিলভাৰ গুনা কাম আছে কইনাই সিলাই কমপ্লিট কৰি পিনিব একদম ৰবাৰৰ জিলিকি থাকিব ন পাৰ্টি মানে হলত জিলিকি থাকিব খুব ধুনিয়া লাগিছে এইটো মান ধুনিয়া লাগিছে এনেকুৱা কাপোৰবোৰ খুব কইনাই বিচাৰে বহুত ডিমান্ড কৰে এইবোৰ সব যিমানবোৰ সেকেন্ড সেট দেখাইছে সব ট্ৰেন্ডিংত থকা কালাৰ জুনৰ কাপোৰ এইযোৰ জুনত পিনে কেঁচা পাত এই সব প্ৰথম মই আসলটো দেখাই দিছো কিমান ধুনিয়াকে কৰিছে আসলৰ কামটো আৰু বডি সব সব হ্যান্ডলুম কাপোৰবোৰ কিমানত চাব ডিজাইন লৈ যাম 17.5 16.5 যে নরমাল 12000 পৰা স্টার্টিং কেঁচা পাতৰ দামটো বহুত কম বুলি ভাবে কিন্তু আপোনাৰ কেঁচা আৰু পাত একেই হয় আপোনাৰ ডিফাৰেন্সটো আপোনাৰ কেঁচা পাতটো আপোনাৰ বইল নকৰা যেটো পাত এটো বইল কৰা হয় লেভেন্ডাৰ হয় মাল্টি কালাৰ মানে বিচাৰি আৰু মানে ইয়াৰ মেখেলা বিলাক হেভি হ'ব এই কাপোৰ কিমান আহিব 17.5 অলপ ডিসকাউন্ট কৰি দিয়া যায় গোল্ডেন ইয়েলো হয় গোল্ডেন ইয়েলো ন সোণালী ৰং যিটো পৰুৱা যে আছে সোণালী পৰুৱাৰ সেইটো কালাৰ আলঠিয়া ৰঙৰ কেঁচা পাতৰ চাদৰ মেখেলা ন বগা ৰঙে যেতিয়া পিন্ধিব একদম জিলিকি থাকিব মেজেন্টা কালাৰ লোকৰ আছে এটো হৈছে মেজেন্টা কালাৰ এটো সি গ্ৰীন এটো দেখাইছো এটো সি গ্ৰীন ন সিলভাৰ গুনা কাম কৰা আছে সি গ্ৰীন সব দিনত বেলেগ হ'ব ৰাতি বেলেগ হ'ব এজু কাপোৰ দেখাইছো এজু কাপোৰ আপোনালোকে পাই যাব কিমান দাদা 16500 ধুনিয়া পিওৰ পাটৰ চাদৰ মেখেলা যিজোৰ দাম কিমান বুলি ক'লে 17.5 এই যে দেখিছে তেওঁলোকৰ ইয়াতে 8500 টকাৰ পৰা কাপোৰ পাটৰ কাপোৰ ষ্টাৰ্ট হৈ গৈছে সিম্পল হয় এইবোৰ সব দেখাইছে তেওঁলোকে মই দেখাই দিছো 85 যিবোৰ 8500 টকাৰ পৰা ষ্টাৰ্ট হৈ গৈছে দামৰ হয় কিটা 10500 টকাত পাই যাব পিওৰ টছৰ চাদৰ মেখেলা কইনা কাপোৰ হৈছো ইয়াৰটো গোটেই থাকে ন থাকিব এইবিলাক আছে ইয়াৰো আপোনাৰ গোটেই থাকে টাইটস মিক্স পাত অমুক পাত এইবিলাক নাম দিছে বৈৰাজৰ বনি গুষ্টিয়ে টছটো টছে পাতটো পাতে মুগাটো মুগায়ে টছ মুগা বুলি কোনো বস্তু 10 ৰ পৰা স্টাৰ্টিং 10000 এইটো আপোনাৰ 185 175 বৈৰাজৰ পৰা কাপোৰ আহে শুৱালকুছি বুলি বিক্ৰী হয় এইবিলাক মাৰ্কেটত বহুত ডুপ্লিকেট চলি আছে অলপ সিম্পল হয় পিওৰ টছৰ চাদৰ মেখেলা এনেকুৱা সিম্পল পিওৰ টছৰ চাদৰ মেখেলা দামটো এজোৰ দামটো কিমান 12.5 অৰ্ডাৰ মানে ৰেডি কৰি থৈছে এইটো অৰ্ডাৰ ন দুলিয়াজানৰ পৰা অৰ্ডাৰ কৰিছে তেওঁলোকে সব খুব ধুনীয়াকৈ ৰেডি কৰি দিছে কাপোৰযোৰ কিমান মত পাই গৈছে 16.5 এইফালে দেখিছে ধুনীয়াকৈ আছে ফুটা লৈ আছে ধুনীয়াকৈ ন ফুটা লৈ আছে সব ধুনীয়াকৈ ফুটা লৈ আছে সব তেওঁলোকৰ নিজা কাঠাল আছে ধুনীয়াকৈ তেওঁলোকে ফুটা লৈ আছে পাটৰ বৈ আছে নিবু পাটৰ বৈ আছে সব বৰ ধুনীয়া কাপোৰ যে বৈ ওলাইছে ন সাপে লুকুৱা বুলি কয় শুৱালকুছিৰ শিপিনিয়া তাতৰ ঘৰ সপোন আছে বুলি কয় বেবি পিংকত বৈ আছে এইটো বেবি পিংক ন এইটো কাপোৰ কিমান দিন লাগে 15 দিন লাগে 15 ফলে বৰমাই কি তাত বৈ আছে কেঁচা পাত চকচোন কিমান ধুনীয়াকৈ বৈছে বৰমাই ধুনীয়াকৈ বৈছে কিন্তু কেঁচা পাতৰ চাদৰ মেখেলা যিবোৰ তলত দেখাইছিলোৱে যিবোৰ কাষ্টমাইজো হয় চকচোন কিমান ধুনীয়া লাগিছে মেখেলাযোৰ কিমান দিন লাগে বৈ 10 দিন 12 দিন কি কৈছে ব্লাউজৰ কাম কৰি আছে ব্লাউজৰ কাম প্লাস 20 এইটো কি কৰি আছে তো আপোনাৰ ডিজাইন কানেকি উঠি যায় আছে ডিজাইনটো উঠি যায় আছে ফুলৰ ডিজাইন এই উঠি যায় আছে ডিজাইন বৰমা তেওঁৰ মানে মা বৰমাই খুব ধুনীয়াকৈ তাত বৈ কৈছে বহুত দিনৰ পৰাই বয় তাৰতে বৰ ধুনীয়াকৈ খানাও বনাই খুৱাই দেই বৰমা আহিলে মায়ে বৈ উলিয়াইছে এযোৰ খুব ধুনীয়া পিওৰ পাটৰ চাদৰ মেখেলা এনেকুৱা এযোৰ কাপোৰ কিমান দিন লাগে বৰমা
বইলিয়াতে 15-20 দিন মান ভাত বনাও খাব লাগে ভাতো বনাব লাগে তেওঁলোকৰ কাৰণে কৰ্মই ধৰ্ম শুৱালকুছিত কৰ্মৰ ধৰ্ম তেওঁ ইমান ধুনীয়াকৈ কৰি আছে ইমান ধুনীয়া বয়স হয়তো খুব ধুনীয়া ধুনীয়া চাদৰ মেখেলা পাই যাব কুশল চিল্ক ফেক্টৰী ন তেওঁলোকৰ এইটো দেখাইছো ৰিয়া চাৰিওফালে চাওকচোন এয়া তাঁতশাল আছে ধুনীয়াকৈ তেওঁলোকে আহিব ন তেওঁলোকৰ ইয়াতে খুব ধুনীয়া ধুনীয়া চাদৰ মেখেলা পায় আপোনালোকে এবাৰ ভিজিট কৰিবলৈ আহক তেওঁলোকৰ পৰা কাপোৰৰ বিষয়ে আইডিয়াও ল'ব পাৰিব কোনটো আচল কোনটো নকল তো আগলৈ আকৌ এটা এনেকুৱা নতুন ভিডিঅ' লগ পাম আপোনালোকে সুস্থ থাকিব হাঁহি থাকিব শুৱালকুছি বস্ত্ৰ নগৰী জিন্দাবাদ